हेलो गाइस आमी आसो एटा दियोनय काखत आरो एखन पिसफाले कृष्ण बिहाय दलं आरो काखत एखन नय हे इन्टारभि इन्टारभि एफाले मास मै आसे दादा हते मास हौ हौ मासे पाइसे डांगा मास पुआ नाय आरो पानी पुरा आसिले फुकायसे अलप आरो आपनलोग जालमा देखाम आगत परिबेशटु धुनिया आसे सौन्दर्य एफाले पुरा छान दुबु होल बट डाउरिया पानी पुरा गोंधाय आसे पानी पुरा फुल हो गसले नाय আমি অলপ দেখাম জালমৰা ভিতৰলৈ গৈ আছোঁ পুৰা হাবিৰ মাজত নৈ কাষে কাষে আৰু এইবিলাক পিটনি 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 মাজে মাজে আমাৰ এফালে লক্ষ্যতা আছে কেমেৰা লৈ আছে আমি এতিয়া যাবলৈ কি ৰাস্তা নাই নেকি যাবলৈ ৰাস্তাই নাই মাছ মৰা দেখাম বুলি আহিছিলোঁ হাবি পিটনি টানে টানে আহিব লাগিব পাইছে নাই মাছ পুৰা বোকাৰ মাজত আহি গ'লো গোটেই পিটনি বোকা বোকা পুরা নৈ কাষত দাদা জাল মারিব এটা পুরা মত দেখাম আপনার জাল মারিব লৈছে এখন কয় খেয়ালি জাল আপনার খেয়ালি জাল বলে কয় না বেলেগ কিবা কয় এখন হল খেয়ালি জাল মারিব গোটে বোকা আমি স্যান্ডেল পিঁধি আহি গেলো না মাৰিলে মাছ কিমান আহে চাম নৈত মাছ মৰাটো বহুত ৰিস্ক আৰু ধৈৰ্য থাকিব লাগিব মাছ পটককৈ নাহে নৈত কেতিয়াবা ডাঙৰ মাছ আহিব কেতিয়াবা সৰু মাছ আৰু জাল টানি আছে ৰছীডাল আৰু সেই ইপাৰে কচুনি আছে মানুহজন আহিছে জাবৰ জাবৰ আহিলে মাছ নাহিলে কেতিয়াবা লোকচান মানে মাছ নাই পকৰা আহিলে কি গ'লে জানি মিছা মাছ আহিছিলে গ'লগৈ মিছা মাছটো আপোনালোকে চিনি পায় নাই আৰু ককা এজনী আহিছে কৈছে এইবিলাক গুৱা আছে খেয়ালি জালত গুৱা থাকে গুৱাটোৱে মানে চপাই দিয়ে ককোৱা এজনী আহিলে এতিয়া আকৌ মাছ আহিব পাৰে নাহিব পাৰে মানে নৈটো বহুত ডাঙৰ ন আৰু দ হয় বস্তুটো কি মানে মানে বস্তুটো বেলেগ এতিয়া বোকা দেখিছে নাই বোকা বোকা বোকাৰ মাজত আহি গ'লোঁ এতিয়া যোৱাটোৱে মুস্কিল হাবি মাজত সোমাবলগীয়া হৈছে এইজনী এজনী মাছ পানী শুকাই গ'ল মাছজনী গেলি গ'ল আমি যাম ওলাম অলপ ফটোশ্বুট কৰিম আৰু যাম সেইফালে দুজনে মাৰি আছে জাল আৰু এইফালে এজনে মাৰি আছে আৰু এইফালে দুজন পুৰা জাল মৰা মানুহ মাছ খাব নৈ কাষত হ'লে মাছ কিমান খাব আপুনি দাদাই মাছ দেখুৱাব কি কি পালে আৰু আপোনালোকে চাওক এইকেইটা মাছ পাইছে পুঠি পাইছে পুঠি মাছেই আহিছে বেলেগ একো মাছ নাই নাই মাছ কমি গৈছে নৈত কি হ'ব এনেকৈ নৈত মাছ কমি গ'লে মানুহে খাই শেষ কৰিলে কি হ'ব মাছ ক'ত থাকিব বৰবাদ বৰ ধুনীয়া হাৱা মাৰিছে ফ্ৰেছ ফ্ৰেছ হাৱা নৈ কাষত ধুনীয়া বতাহ ধুনীয়া ফ্ৰেছ আপুনি 5 মিনিট ইয়াত মুক্ত মনে বহি যাওক মনটো পুৰা খোলোচা হৈ যাব